স্কুলত পুনৰ অঘটন সিপাঝাৰ জোৰহাটৰ পাছত তেজপুৰৰ স্কুলত হাহাকাৰ সহপাঠীৰ আঘাতত ধৰা খাই ষষ্ঠ শ্ৰেণীৰ ছাত্ৰ স্টিলৰ পানীৰ ফ্লাক্সেৰে কোবাই মূৰ ফালি দিয়া ছাত্ৰক চিকিৎসালয়লৈ নিয়াৰ সলনি স্কুলতে বহুৱাই ৰাখি কৰ্তৃপক্ষই ফোন কৰিলে পিতৃক পুত্ৰই ভৰিত আঘাত পোৱা বুলি জনোৱা মাত্ৰকে বিদ্যালয়ত হাজিৰ হল পিতৃ কিন্তু স্কুল পোৱা মাত্ৰকে তেজে তুমৰলি হৈ থকা পুত্ৰক দেখি খঙে চুলিৰ আগ পালেগৈ ভুক্তভোগী পিতৃৰ তেজপুৰৰ অল ছেইণ্টছ ডায়োচেছন স্কুল কৰ্তৃপক্ষৰ কাণ্ড জ্ঞানহীনতাত হতবাক প্ৰতিজন অভিভাৱক লৰালৰ কাজিয়া লাগিলে টিচাৰে তেতিয়ালৈকে ওলাই আহিলে সেইটা ঘটনাটো ঘটিছে আমি ল'ৰাবিলাকক বাৰে বাৰে কওঁ যে কাজিয়া পেচাল কৰিব নালাগে টিফিন টাইমতো ঘূৰি ঘূৰি আমি চাওঁ আমি ৰাউণ্ড লৈয়ে থাকোঁ কিন্তু হঠাৎ এক দুই মিনিটৰ ভিতৰতে যিটো ঘটনা ঘটি যায় তাৰপিছত এটা ল'ৰা আন এটা ল'ৰাক পানী বটল দি মাৰিলে জোৰকৈ মাৰিলে তাৰ জোৰকৈ তেজ ওলাইছে আমিতো এতিয়া একো কৰিব নোৱাৰোঁ কৰ্পৰেল পানিছমেণ্টো একো দিব নোৱাৰোঁ কিন্তু আমি এইটোৱে বিচাৰোঁ যে ল'ৰা ল'ৰা বাৰে বাৰে কাজিয়া কৰি থাকিব গুৰুতৰভাৱে আঘাত পোৱা ষষ্ঠ শ্ৰেণীৰ ছাত্ৰক তেজপুৰৰ বি কে মেমৰিয়েল হাস্পতালত ভৰ্তি কৰাই পুনৰ ঘটনাস্থলী পালেহি ক্ষুব্ধ অভিভাৱক কিন্তু তেতিয়ালৈকে সহপাঠীয়ে মূৰ ফালি দিয়া ছাত্ৰক স্কুলতে বহুৱাই থোৱা কাণ্ডৰ কাৰণ দৰ্শাব নোৱাৰিলে বিদ্যালয় কৰ্তৃপক্ষই চিপাঝাৰৰ বিদ্যালয়ত জ্যেষ্ঠৰ মাৰত নৱম শ্ৰেণীৰ ছাত্ৰৰ মৃত্যু আৰু যোৰহাটৰ বিদ্যালয়ত কনিষ্ঠৰ মাৰত জ্যেষ্ঠ ছাত্ৰই প্ৰাণৰ বাবে যুঁজি থাকিব লগা সময়ত শেহতীয়া ঘটনাই জোকাৰি গৈছে ৰাজ্যৰ বহু অভিভাৱকক এনে আশংকাৰ পৰিণতিতে ছাত্ৰ ছাত্ৰীৰ বেগৰ তালাচী লোৱাৰ নিৰ্দেশ দিব লগা হৈছে কামৰূপ মহানগৰ জিলাৰ বিদ্যালয় পৰিদৰ্শকে সেই নিৰ্দেশৰ পাছত চুৰি আৰু নিচাযুক্ত সামগ্ৰী বিচাৰি ছাত্ৰ ছাত্ৰীৰ বেগত তালাচী চলালে শিক্ষক শিক্ষয়িত্ৰীয়ে কামৰূপৰ বিদ্যালয়ে বিদ্যালয়ে শিক্ষক শিক্ষয়িত্ৰী তৎপৰ হোৱাৰ সময়তে বিদ্যালয় কৰ্তৃপক্ষৰ হেমাহিত তেজপুৰৰ অল ছেইণ্টছ ডায়োচেছন স্কুলত সংঘটিত হল ষষ্ঠ শ্ৰেণীৰ ছাত্ৰক সহপাঠীৰ আক্ৰমণৰ ঘটনা তেজপুৰৰ বি কে মেমৰিয়েল হাস্পতালৰ চিকিৎসকৰ চেষ্টাত সম্প্ৰতি সুস্থ হৈ উঠিছে ভুক্তভোগী ছাত্ৰজন তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ